নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। ষ্টেট বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা ইতিমধ্যে ঘোষণা কৰা হৈছে 13,735টা পদৰ ভেকেঞ্চি সম্পৰ্কত। এই 13,735টা পদৰ বাবে কেনেকৈ আবেদন কৰিবা, লগতে যোগ্যতা কি লাগিব আৰু বয়সৰ ঊৰ্ধ্বতম সীমা কিমান, ইয়াৰ উপৰিও এই পদসমূহৰ বাবে সিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব সেই সম্পৰ্কে তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। ষ্টেট বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা ইতিমধ্যে 16 ডিচেম্বৰত এই নটিফিকেশ্যনখন আহিছে আৰু ইয়াত পদৰ সংখ্যা যথেষ্টখিনি বেছি হয়, যিহেতু ষ্টেট বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা বহু বছৰৰ পাছত ইমানখিনি পদ খালী হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে বেংকৰ বাবে প্ৰিপেৰেশ্যন চলাই আছিলে তেওঁলোকৰ বাবে যথেষ্ট ভাল খবৰ হ'ব। আৰু সকলোতকৈ ডাঙৰ কথা, এই পদসমূহৰ বাবে বিশেষ কোৱালিফিকেশ্যন নালাগে, জেনেৰেল গ্ৰেজুৱেট হ'লেও এই পদসমূহৰ বাবে তোমালোকে আবেদন কৰিব পাৰিবা। ৰেগুলাৰ পদ হ'ল 13,735টা আৰু বেকলগৰো ইয়াত বহুত পদ আছে। 1/4/2024 ভিতৰত 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব। ইয়াত এজ ৰিলেক্সেশ্যনো থাকিব। SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ থাকিব, OBC বাবে থাকিব 3 বছৰ, PWBD জেনেৰেল EWS কেণ্ডিডেটৰ বাবে থাকিব 10 বছৰ, PWBD SC ST কেণ্ডিডেটৰ বাবে থাকিব 15 বছৰ, PWBD OBC কেণ্ডিডেটৰ বাবে থাকিব 13 বছৰ। এক্স ছাৰ্ভিচমেনৰ বাবেও থাকিব 3 বছৰ বা 8 বছৰ। ইয়াত নিৰ্দিষ্ট কিছুমান কেটেগৰী ৱাইজ ৰিলেক্সেশ্যনটো বেলেগ বেলেগ হ'ব। উইড'জ, ডিভৰ্চি ওমেন আৰু ওমেন জুডিচিয়েলি ছেপাৰেটেড সেইসকল ওমেনৰ বাবেও বয়সৰ ঊৰ্ধ্বতম সীমা 35 বছৰলৈকে দিয়া হৈছে, মানে 7 বছৰ ইয়াত ৰিলেক্সেশ্যন থাকিব। ইয়াতে জেনেৰেল EWSৰ বাবে 35 বছৰ, OBC বাবে 38 বছৰ আৰু SC ST কেণ্ডিডেটৰ বাবে থাকিব 40 বছৰ। ট্ৰেইন এপ্ৰেণ্টিছৰ বাবে ইয়াত 6 বছৰ, SC STৰ বাবে ৰিলেক্সেশ্যন থাকিব, OBC বাবে 4 বছৰ, জেনেৰেল EWSৰ বাবে 1 বছৰ, PWBD SC ST কেণ্ডিডেটৰ বাবে থাকিব 16 বছৰ, PWBD OBC কেণ্ডিডেটৰ বাবে থাকিব 14 বছৰ, PWBD জেনেৰেল EWS কেণ্ডিডেটৰ বাবে থাকিব 11 বছৰ। এছেঞ্চিয়েল একাডেমিক কোৱালিফিকেশ্যনটো চোৱা, বিশেষকৈ গ্ৰেজুৱেশ্যন থাকিলে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। আৰু যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে 6 চেমত পঢ়ি আছে, ফাইনেল ইয়েৰৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকেও আবেদন কৰিব পাৰিবা। সিলেকশ্যন প্ৰচিডিউৰ দুটা হ'ব। প্ৰথমতে আহিব ফেজ 1। ফেজ 1ত থাকিব প্ৰিলিমিনেৰী এক্সামিনেশ্যন। প্ৰিলিমিনেৰী এক্সামিনেশ্যন হ'ব 100 মাৰ্কছৰ আৰু ইয়াত আহিব ইংলিছ লেংগুৱেজত থাকিব টোটেল কুৱেশ্যন 30 আৰু মাৰ্কছ 30 থাকিব। আৰু নিউমাৰিকেল এবিলিটি 35 টোটেল কুৱেশ্যন, মাৰ্কছটো থাকিব 35 আৰু ৰিজনিং এবিলিটি 35, মাৰ্কছটো থাকিব 35, মানে অল টোটেল 100 মাৰ্কছৰ প্ৰিলিমিনেৰী এক্সাম হ'ব। আৰু যিসকলে প্ৰিলিমিনেৰী এক্সাম কমপ্লিট কৰিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে মেইন এক্সামিনেশ্যন দিব লাগিব, মানে ফেজ 2ত মেইন এক্সামিনেশ্যন হ'ব। ফেজ 2টোৰ ছাবজেক্টখিনি হ'ল জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছ, ইয়াত 50 মাৰ্কছ থাকিব, কুৱেশ্যনো 50টা থাকিব। জেনেৰেল ইংলিছ ইয়াত 40 মাৰ্কছ থাকিব আৰু মেক্সিমাম মাৰ্কছ 40 হ'ব। কোৱান্টিটেটিভ এপ্টিটিউড টেষ্ট, এই কোৱান্টিটেটিভ এপ্টিটিউডত 50 মাৰ্কছ আহিব, কুৱেশ্যনো 50 মাৰ্কছ আৰু 45 মিনিটছৰ ভিতৰত হ'ব লাগিব। ৰিজনিং এবিলিটি আৰু কম্পিউটাৰ এপ্টিটিউড টেষ্টত আহিব 50 কুৱেশ্যন 60 মাৰ্কছ, ইয়াত 45 মিনিটছ দিয়া হ'ব। অল টোটেল নাম্বাৰ অফ কুৱেশ্যন হ'ল 190 আৰু মেক্সিমাম মাৰ্কছ হ'ল 200। ডিউৰেশ্যন হ'ব 2 hours 40 minutes। 2025 চনৰ ফেব্ৰুৱাৰী মাহত প্ৰিলিমিনেৰী এক্সাম অনুষ্ঠিত হ'ব। পে স্কেল 24,050 পৰা আৰম্ভ হ'ব আৰু নেক্সট 64,480 লৈকে পে স্কেল আছে। আৰু ষ্টাৰ্টিং বেচিক যিটো পে সেইটো হ'ব 26,730। ইয়াৰ লগতে SBI তৰফৰ পৰা যিখিনি সুবিধা দিয়া হয় সেইখিনি সুবিধাও লাভ কৰিব। এপ্লিকেশ্যন ফিজটো তোমালোকে চোৱা, SC ST PWD এক্স ছাৰ্ভিচমেন DXSৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই আৰু জেনেৰেল OBC EWSৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 750। এতিয়া যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে SBI যিটো ৱেবছাইট আছে সেই ৱেবছাইটত গৈ তোমালোকে আবেদন কৰিব পাৰিবা। ডেছক্ৰিপশ্যন বক্সৰ লিংকত ৱেবছাইটটো দিয়া হ'ব, তাত গৈও তোমালোকে অনলাইন কৰিব পাৰা। 17/12/2024 পৰা অনলাইন আৰম্ভ হৈছে আৰু 7/1/2025 হ'ল লাষ্ট ডেট, অৰ্থাৎ আজিৰ পৰা অনলাইন আৰম্ভ হৈছে। লাষ্ট ডেট হ'ল 2025 চনৰ 7 জানুৱাৰী। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।